ঘণ্টাত 14,400 কিলোমিটার গতিবেগেৰে পৃথিৱীলৈ আহি আছে উল্কাপিণ্ড 48 ঘণ্টাৰ ভিতৰত খুন্দা মাৰিব পৃথিৱীত নাছাৰ সতৰ্কবাণী এটা গ্ৰহণ পৃথিৱীৰ দিশে তীব্ৰ গতিৰে আহি থকা বুলি জানিব পৰা গৈছে এই সন্দৰ্ভত নাছাই সতৰ্কবাণী জাৰি কৰিছে গুৰুত্বপূৰ্ণ কথাটো হ'ল 2019ৰ পৰা 2023 চনৰ ভিতৰত ই পঞ্চমবাৰৰ বাবে পৃথিৱীৰ কাষ চাপিব বুলি কোৱা হৈছে এষ্টেৰিঅ' 2020 PP1 নামেৰে নামাকৰণ কৰা এই গ্ৰহাণুটোৱে অহা 48 ঘণ্টাৰ ভিতৰত পৃথিৱীৰ কাষ চাপিব এই গ্ৰহাণুটোৱে ঘণ্টাত 14,400 কিলোমিটাৰ বেগেৰে পৃথিৱীৰ ফালে আহি আছে ইয়াৰ আয়তন 52 ফুট যদি পৃথিৱীয়ে এই গ্ৰহাণুৰ সৈতে সংঘৰ্ষ কৰে তেন্তে ইয়াৰ ফলত বৃহৎ ক্ষতি হ'ব বুলি ধাৰণা কৰা হৈছে কিন্তু নাছাই পৃথিৱীৰ সৈতে সংঘৰ্ষৰ কোনো তথ্য এতিয়াও প্ৰকাশ কৰা নাই ইয়াৰ পূৰ্বে এই গ্ৰহাণুটো 4 বাৰ পৃথিৱীৰ কাষ চাপিছিল প্ৰথমে 2019ৰ 9 আগষ্ট আৰু পুনৰ 2020ৰ 5 আগষ্ট তাৰিখে ইয়াৰ উপৰিও 2021ৰ 3 আগষ্ট আৰু 2022ৰ 1 আগষ্টত পৃথিৱীৰ কাষ চাপিছিল নাছাই প্ৰতি বছৰে এই গ্ৰহাণুটো পৰ্যবেক্ষণ কৰে চলিত বৰ্ষৰ 29 জুলাইত ই পৃথিৱীৰ আটাইতকৈ ওচৰলৈ আহিব গ্ৰহাণুবোৰক উল্কাপিণ্ড বুলিও কোৱা হয় ইহঁতক কোনো গ্ৰহ বা নক্ষত্ৰৰ ভঙা টুকুৰা বুলি ধাৰণা কৰা হয় ইহঁতৰ আকাৰ সৰু শিলৰ পৰা আৰম্ভ কৰি বিশাল শিলৰ দৰে হ'ব পাৰে কোৱা হয় যে সৌৰজগতত লাখ লাখ গ্ৰহাণু বিচৰণ কৰে